ওচৰসকল চাপোছে যদি পেট এছ'চিয়েশ্যন অসমলৈ লং কটৰ হেভি বনৰ চুপাৰ কোৱালিটি পাপি এভেইলেবল আছে গুৱাহাটীত মুছেলৰ লগত আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব হেল গুড কালাকত চক পাপিৰ বহুত বেছি ধুনীয়া 2-3 লিটাৰৰ পৰা এভেইলেবল আছে ফাৰ্ষ্ট যিটো দেখাই আছোঁ এইটোৰ হেল গুড চক চুপাৰ কোৱালিটি বুলি ক'লে ভুল নহয় পিয়'ৰ লং কটৰ হেভি বনৰ চুপাৰ কোৱালিটি হয় 20,000 মানৰ ওচৰ প্ৰাইচ আছে চাওক কোনোবাই প্ৰাইচটো বেছি দেখিব পাৰে বাট নৰ্মেল প্ৰাইচ হয় এইটো এনেকুৱা প্ৰাইজত আপুনি এইটো প্ৰাইজতো নাপায় আপুনি গুৱাহাটী অসম নৰ্থ ইষ্টত বাট ধৰক এনেকুৱা কোৱালিটি হেল্থৰ লাগিল মোটামুটি 25-30,000 মানৰ ওচৰ আপোনাৰ প্ৰাইচ হ'ব বাট এইটো মোৰ চেলৰ লগত বহুত ৰিজনেবল প্ৰাইচত এভেইলেবল আছে যাক লাগে কথা পাতি ডিটেইলছ তাৰ পৰা সুন্দৰকৈ লৈ লওক আৰু কিছুমান গুৱাহাটীতে ব্ৰিড কৰা পাপি এভেইলেবল আছে এইবিলাক অলপ সৰু হয় ধৰক 40 days মানৰ ওচৰা-ওচৰি হৈ আছে পাপিৰ বয়স বাট এইটোও লং কটৰ হয় চাওক আগৰটো যেনেকুৱা শ্ব' কোৱালিটি আছে এনেকুৱা শ্ব' কোৱালিটি নহয় বাট ভাল কোৱালিটি হয় হেল্ডি কোৱালিটি ৱৰ্কলাইন কোৱালিটি এটা ভাল ল'ব পৰা ধুনীয়াকৈ ল'ব পৰা জাৰ্মান চেফাৰ্ড পাপি হয় লং কটত আছে আৰু এইটোও বেলেগ এটা লিটাৰৰ পৰা এভেইলেবল আছে মুছেলৰ লগত গুৱাহাটীত আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব চ' যদি লগা থাকে এনেকুৱা ধুনীয়া হেল্থৰ কথৰ জাৰ্মান চেফাৰ্ড লং কটৰ পাপি বহুত বেছি ৰিজনেবল প্ৰাইজতে এভেইলেবল আছে আৰু ধৰক গুৱাহাটীত কেছ অন ডেলিভাৰী এভেইলেবল হৈ যাব যদি আপুনি গুৱাহাটী নাইবা অলপ কিছু ওচৰে পাজৰে এৰিয়াৰ পৰা চাইছে বাট কিবা এটা টকেনৰ এগেইনষ্টতে আপোনাৰ পাপিটো কেছ অন ডেলিভাৰী হৈ যাব চ' যাক লগা থাকে কথা পাতক এভেইলেবলটো হৈ থাকে জাৰ্মান চেফাৰ্ড বাট এনেকুৱা ধুনীয়া হেল্থ হৈছে অলপ কম এভেইলেবল হয় চ' পাওঁতে যদি কাৰোবাক লগা বুলি ভাবে নালাগা থাকে 3টা বেলেগ বেলেগ লিটাৰৰ হয় বাট চেম চেলৰ পৰা অসমৰ নৰ্থ ইষ্টত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব